আমাৰ পূজা হেৰি শেষ হৈছে গাইজ, আপোনালোকে চাই থাকিব, চাই থাকক মোৰ ভিডিঅ'টো। মই মন্দিৰৰ পিছফালে অলপ দেখাই দিছোঁ আপোনালোকক, চাই থাকিব ভক্তসকল চাকি বাতি চলাইছে গাইজ। এই মন্দিৰৰ পিছফালটো আপোনালোকক দেখাই দিছোঁ, চাব। এইফালে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মিটিং এখনিও আৰম্ভ হ'ব এতিয়া, আপোনালোকে চাই মিটিঙৰ কাৰণে ৰাইজ বহিয়ে আছে, এতিয়া অকণ পাছতে মিটিং আৰম্ভ হ'ব, আপোনালোকে চাই থাকক। কমেন্ট কৰিব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। বাই বাই।